আজি গলে এবলা বুয়াই মানুহৰ ফেশ্বন সব বুয়াইয়ে পিন্ধে আপুনি কি দেখা নাই নেকি হে আসুন মিনতি বুয়াইকে পিন্ধে নাই দেখা নাই কি জিন্স কিমান বুয়াই দেশত থাকিবি ঐ আজি অকমান নিজকে ঝুই ঝুইয়ে হৈছে কৈছোঁ একদম কেনা লাগিছে বা নিজকে কাপোৰযোৰ বাবাই লাগিছে এবলা দেই আজি মই ল'ৰাটামান কটাই আহিছোঁ চলা কিমান বুয়াই দেশত থাকিম চলা মানে ঝুই অহ লিপষ্টিক অকণমান লগাই লওঁ কেমেৰাটো কি হ'ল মই দেখি পাব নোৱাৰো বেছিকৈ লাগিছে চা মানৱী কিন্তু এনেকুৱা ড্ৰেছতো বেয়া নালাগে দেই বাৰুৱে লাগিছে এপ্লাই দেই আকৌ মতাটো আহি কিনে দেখিবই নহয় ৰ এতিয়া ল'ৰাটোলৈ মানে ফোন হেল্ল' কি কৈছা এ মই এনেও আছোঁ ভালনে তোমাৰ তুমি আকৌ আমাক বোৱাৰী দেখিয়েনে কিয়ে দেখিয়েনে আগতে দুদিনমান খুব লাইন মাৰিছিলা তাৰপাছত এতিয়াচোন কথাই নাপাতা বিচুটি বেয়া লাগে দেই এনেকুৱা কৰিলে মোক খালি এতিয়া মই নিজকে অকণমান সলনি কৰিছোঁ তাৰমানে আৰু মই আজিকালি এটা ফ্ৰক পিন্ধিবলৈ লৈছোঁ নিজকে অলপ ভাল লাগি দেখিবলৈ তাৰমানে ভাল লাগক আৰু অঁ তোমাক মই লগ কৰিবলৈ গৈ আছোঁ হা অলপ পাছত অঁ অঁ তুমি অঁ তাতে থাকিবা ৰাস্তাতে থাকিবা অঁ ঠিক আছে হ'ব অঁ আহিলা দিয়া সোনকালে পইচাটো দিয়া অঁ কিমান লাগিব দুহেজাৰ টকা দিয়া মোৰ লগত দুহেজাৰ নাই নহয় এতিয়া এ যিমান আছে সিমানে দিয়া মোৰ লগত দুহেজাৰ নাই দেই মোৰ লগত কিন্তু এতিয়া এহেজাৰহে আছে এইটো নাই হা আৰু কোৱা কিন্তু এলেনক নক'বা কিন্তু মই দিয়া বুলি হা নহ'লে দিব দুইটাকে একেবাৰে বৰ গৰীব তাৰ পৰা লাগিছে দেই ধনী বুলি ভাবিছিলোঁ দুখীয়া ঠিক আছে হ'ব নকওঁ দিয়া পাছত এটাপা এহেজাৰ টকা পালোঁ আৰু এটা পাই আৰু এটাপা এহেজাৰ টকামান খুজি লওঁ তাৰপাছত মই চোলা কিনিমগৈ আৰু এটাপা খুজি লওঁ হেল্ল' অঁ ডাৰ্লিং ক'ত আছা অঁ ময়ো ঘৰতে আছোঁ ভাত খালা অঁ মই খালোঁ খালোঁ হেৰি আকৌ পইচা লাগিছিলে দুহেজাৰমান টকা পাৰিবা নেকি দিবলৈ অঁ দিবা অঁ ঠিক আছে তেতিয়াহ'লে মই বজাৰলৈ গৈ আছোঁ দেই অঁ অঁ গৈ আছোঁ তুমি ৰখি থাকা দেই এতিয়া মই বজাৰলৈ যাম আৰু চোলা কিনিম কেতিয়া পাঁচ মিনিটৰ পাছত এই এইযোৰ যে ড্ৰেছ পিন্ধি গ'লে এইদিনালৈ ল'ৰাখনহে পতে মোক যে ধনীকৈ ধুনীয়াকৈ ল'ৰা পুতিব লাগে মানে চোলাকৈ চাওঁতে অঁ দাদা এই কাপোৰযোৰ যে মই এনেকুৱা চুটি নহয় এইদিনালৈ ল'ৰাখনে পুতিছে অকণমান ধনী ধনী ল'ৰা পুতিব লাগে একদম মোক একদম সজাগৈ কাপোৰযোৰ লাগে মানে ইয়াত ধুনীয়াকৈ এই কাপোৰটো চোৱাচোন ইমান ভাল লাগিছে তোমাৰ ভাল লাগিব অঁ ধুনীয়াই লাগিছে দেই নহ'লে ইয়াতকৈ ইউনিক এইটো বস্তু চোৱা নতুন ফেশ্বন অঁ এইটো মজা লাগিছে দে এইটোৱে লৈ ল'ম দে হ'ব বাৰু এইটোৱে আজি নতুন ড্ৰেছ পিন্ধি আছো কেনেকুৱা লাগিছে বা সাহুজনী নাথাকিলে হয় দেই তাৰপিছত আজি আজি বয়ফ্ৰেণ্ড এটা মাতিম মাতি কিনে পাৰি পৰিম পুৰা নেকি বা হাউজনী আজিকালি এইবিলাক বোৱাৰী মানুহৰ ফেশ্বন এনেকুৱাবোৰ কাপোৰ পিন্ধিবলৈ লৈছ কেতিয়াৰ পৰা শিকিলে এইবোৰ পিন্ধিবলৈ তোৰ পিতায়ে দিছেচোন পিন্ধিবলৈ মোৰ পিতায়ে দিছে এইবোৰ কাপোৰ পিন্ধিবলৈ পিতায়ে দিছে হা নিজে নিজে এইবোৰ কিনি কিনি পিন্ধি পিনি ষ্টাইল লগাবলৈ আহিছে ক'ত ঘূৰি ফুৰিছে এইবোৰ চব বোৱাৰীয়ে পিন্ধে আপুনি কি দেখা নাই নেকি সেই আছোন মিনতি বোৱাৰীকে পিন্ধে নাই দেখা নাই কি জিন্স লোক বোৱাৰীয়ে পিন্ধে পিন্ধক তই কেলৈ পিন্ধিব লাগে এইবোৰ ড্ৰেছ হা কেলৈ পিন্ধিব লাগে এইবোৰ ড্ৰেছ পিন্ধিলেনো কি হ'ব একো নহয় পিন্ধিলে পিন্ধিলে কি হ'ব বুলি কথা নাই সেইটো কি ড্ৰেছ পিন্ধিব লৈছ এইবোৰ আজিকালি হেল্ল' শাহুনী যে কঁকালটো ভাও লৈছে আকৌ মই মালিচ কৰি পালোঁ খাই পস্তাইছোঁ নিজে মালিচ কৰি কিনাই কঁকালটো বাও হৈ দিলে একদম আপোনাৰ নিচিনা টিকটককৈ ঘূৰি ফুৰিছে বাল বুলি